জীবন নদী জোরে জোরে রয় ভাবনার সাথে কষ্ট কৰিব লাগে দেউতা, গল্পটো প্ৰকাশ হলে কেইটকানো পাবা, তোমাৰ স্বাস্থ্যহে বেয়া হ'ব। একো নহয় দে, মোৰ অভিনেতাক কোনে চাব? ধৈৰ্য নেহেৰুৱাবি, তই কাৰো একো বেয়া কৰা নাই। এই সংকল্প দত্তৰ ফেমিলি টুৰ বা শেষ হ'ল নে নাই? তুমিও যা আৰু, আহি পাইছোহে, তুমি কলেজৰ পৰা আহিলো আগৈ, তাৰ পাছত দিম। ওকে, বাই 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 মামা, বাই মামি, বাই বাই। অহ, আহিলি তহঁত দুটা। লাভক মাতচোন, ইমান নিতাল মাৰি ঘৰত সোমাই আছো যে, মই আকৌ ভাবিছিলো আদৰ্শটো মৰিলি নেকি। নাই মৰা, ক'ত মৰিব। লাবু, আই লাবু, এক পইচাও নাইকা কৰি আহিছে এজনে। বাৰ বাৰটো থাইলেণ্ড নাযাওঁ নে কি ক? ঠিকেই লাবু, বা সোনকাল কৰ, দেৰি হৈছে মোৰ। চিত্ৰা, আৰু দুটামান খাচোন, এইখন ল। শুনচোন, পানী অকণমান দূৰ খাই যা, লাহেকে খাচোন, চৰচৰণি খাবি। হব হব, মোৰ অভ্যাস আছে, মই যাওঁ। আৰে বাই, কি যে হব নহয় এই ছোৱালীজনীৰ। বা, আই লাভ ইউ, মুৱা, বাই বাই। ডাঙৰ ভাগিন, কি খবৰ তোমাৰ? এয়া চোৱা, তোমালৈ মই থাইলেণ্ডৰ পৰা ইমান ধুনীয়া শ্বাৰ্ট এটা আনিছো, কেনেকুৱা লাগিছে কালাৰটো চোৱা চোৱা চোৱা। অ' এই জিন্দা লাছৰ বাৰু কালাৰ ভাল লগা নলগাৰ কি অৰ্থ আছে নহয় জানো। কাম কৰিম দিয়া, এই শ্বাৰ্টটো
মোৰ ভাইটিকে দি দিম। তুমি বেয়া নোপোৱাটো? এটা কথা কি জানা ভাগিন, তাত যে ইমান ঘূৰিলো ফুৰিলো, ইমান টকা খৰচ কৰিলো, একেবাৰেই হাত খালী হৈ গ'ল। এটা কাম কৰোঁ নেকি, চাওঁ ইয়াতে চহী এটা কৰি দিয়া। চাওঁ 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 চাওঁ, বেছি নহয় এম ডি ছাৰ, অনলি 60,000। দাদা আৰু বৌ এইখন ঘৰত? মই এইবোৰত নাই দেই, এওঁহে মেইন। চা বাইদেউ, মোক এইজনে ফচাইছে। আরে তুমি বলিয়া হয়েছা নাকি, দরজা দুফাল করে এইবুর কইছিলে যে, মূর সলনি আনে দেখা হলে। কামটো তো করি আনিলো, তাতে ঘরের মানুষ কামে কাজে ব্যস্ত হয়ে থাকা চান্স পায়, ডাঙর ভাগিনের পর একেবারে সাইন করে লই আহিলো। ঠিক আছে, ঠিক আছে, এই কিমান সাইন করালা? 60,000 টাকা। বঢ়িয়া, সামুক দিয়া, এটাই উইথড্র করে আনুগে। শুনা, টকা পাই তুমি আকৌ জুয়া খেলত বহি না যাবাগৈ। আই শপত। শুনা, ইয়াৰে আধাখিনি আমাৰ একাউণ্টত জমা কৰাবা আৰু বাকীখিনি আনি মোৰ হাতত দিবা। কিয়, কিবা ইম্পৰ্টেণ্ট বজাৰ কৰিবলগীয়া আছে তোমাৰ? নাই, তেনেকৈ একো নাই, কিন্তু একেবাৰে হাতখন খালী হৈ থাকিলে ভাল নালাগে দিয়াচোন। তাতে তাতে কি? আপোনালোকে কেনেকৈ ডাঙৰ বাবুৰ পৰা টকা হৰকায়? কি তই তইবোৰ কি কৈছ লাবু? ঐ লাবু, লাবু তোক কি লাগে কচোন? এইবোৰ কথা গম পালে ভিন্দই আমাক এইখন ঘৰৰ পৰা একেবাৰেই উলিয়াই দিব। উলিয়াই দিয়াটোৱে ভাল হ'ব, আপোনালোকে ইয়াত থাকি নমাখামি কৰিছে। মই এতিয়া গৈ খুৰাক আপোনালোকৰ মতলব আৰু চালবাজিৰ কথা কওঁগৈ। ঐ লাবু, কি হ'ল? কি হ'ব এতিয়া? ইমান ডাঙৰ ডাঙৰ হস্পিটাললৈ নিলো, একো নহল। ফিজিঅ'থেৰাপিষ্টক ডেইলি দেখুৱাবলৈ নি কি লাভ হ'ব? আদৰ্শক তেনেকৈ থাকিবলৈ দিয়ক। কি মানে মানে কৰি আছো? মানে মানে খুৰি, লাবু লাবু, হেৰি মানে মই তোলে বৰ ধুনীয়া হাফ পেণ্ট এটা আনিছো। মই আজি কমেই কি কওঁ লাবু? হে, নাই একো নাই, এনেই আছোন লাবু। তোলৈ টি শ্বাৰ্ট এটাও আনিছো। না, পইচা লাগিব, পইচা ৰবা তাক ক'বলৈ দিম। দাদা আৰু বৌ এইখন ঘৰত? মই এইবোৰত নাই দেই, এওঁহে মেইন। চা বাইদেউ,
মোকজনে ফসাইছে। মোক কবল দিব না খুড়া? মই কি কৈ আছিলো? দাদা আৰু বয় এখন ঘৰত মোক চি হৈছে, গান গাবলৈ নিদিয়ে, মই বৰ অশান্তি পাইছো। পাৰফেক্ট টাইমত তাৰ মূৰৰ চাকি ধৰিছে, নহ'লে ফচিছিলো আজি। তাকৈ মোক চিঞলি চিঞলি গান গাবলৈ মন যায়, নাচিব মন যায়, ফুৰিব মন যায়, কাম কৰিবলৈও বিচাৰিব লাগিব। ঠিক আছে, তই এটা কাম কৰিবি, হয় আমাৰ এই বাউণ্ডাৰী সেই কৰ্ণাৰটোলৈ গৈ যেতিয়াই মন যায় তাৰ গান গাই আহিবি। ভিন্দুৱে কিন্তু একদম ঠিক কথা কৈছে। তই দেখোন আদৰ্শৰ আগতেই গান গাব পাৰ, সি ভাল হলেও একো নকয় আৰু বেয়া হলেও একো নকয়। পেঞ্চনৰ অফিচটো বহুত দূৰ, গৰমত তলৌ তলকে খোজকাঢ়ি অহা যোৱা কৰিব নালাগে। তোমাৰ হাতত যে পইচা নাই মই গম পাওঁ। সঁচাকৈ মোৰ উশাহ ল'বলৈ বহুত কষ্ট হৈছে, কিমান দিনৰ পৰাই যে মোৰ মনৰ কথাখিনি কম কম বুলি শুনা। দেউতা, বিছনাৰ ওপৰত থকা শ্বাৰ্ট পেণ্ট কেইটা ধুই দিওঁ দেই। পকেট কেইটা ভালকৈ চাবি, কিবা দৰকাৰী কাগজ পত্ৰ থাকিব পাৰে। ঠিক আছে, হ'ব দিয়া। এইখন কি? হৰিনামঘৰৰ বৰঙণি, 10 টকা। এনেই পইচা পাতি নাই, দেউতাও যায় আৰু। এইখন আকৌ কি কাগজ? থৈ দিওঁ। তাৰমানে ইয়াৰ বাহিৰে ক'ৰবালৈ যাবলৈ দেউতাৰ হাতত পইচা নাই? কথাবোৰ ইমান পাহৰো, হিচাপখিনিও আধাতে এৰি গ'লো। হকাৰলাক 165 টকা, এইবাৰ ইলেক্ট্ৰিচিটি বিল 400-500 ভিতৰত আহিব, 500ই ধৰো। বাকী থাকিল চিত্ৰা, চিত্ৰাৰ ডেইলি হাত খৰচ 28 দিনমান কলেজ হ'ব। ২৮×৫০ = ১৪০০ টকা। ঠিক আছে, বাকী চোন 125 টকাহে থাকিল, আৰু ৫টা ফিজ আহিবলগীয়া আছে, গেলামালৰ দোকান, মাছ মাংস, পাচলি।
অকলে অকলে মুখেৰে ভৰভৰাই আছ যে। মাহেকীয়া খৰচখিনি হিচাপখিনি চাই আছিলো দেউতা। ভাতকেইটা হ'লনে? ভাতৰ কথা সুধিলা যে, ক'ৰবালৈ ওলাই যাবা নেকি? পেঞ্চন অফিচৰ পৰাই আহোঁগৈ। চেহেৰাটো দেখি থাকিলে কি জানি কামবোৰ আগবাঢ়েই। ইমান ৰ'দত যদি কাম নহয় তেন্তে মিছাতে কিয় যাব লাগেনো? হ'ব নোৱাৰি নহয়, প্ৰভুৱে কেতিয়া কৃপা কৰে। সেয়েহে পকেট উদং কৰি ভগৱানক বৰঙণি দিছা হ'ব পাৰে। এইবোৰ বুকুত সাজ পৰি থকা বিশ্বাস। এয়া লোৱা। পইচা আকৌ মোক কিয় লাগে? পেঞ্চনৰ অফিচটো বহুত দূৰ, গৰমত তলো তলকে খোজকাঢ়ি অহা যোৱা কৰিব নালাগে। তোমাৰ হাতত যে পইচা নাই মই গম পাওঁ। পইচা আহিব আহিব বুলিয়েই চোন ৰৈ আছো। আৰু তই কিমান কষ্টৰে টিউচন কৰি টকা আৰ্জন কৰিছ মই নাজানো নেকি? যেতিয়া মই কলেজলৈ অহা যোৱা কৰিছিলোঁ তেতিয়া তুমি মোক সদায় 10 টকাকৈ দিছিলা, যিটো মাহৰ শেষত দিবলৈ খুব টনাটনি হৈছিল। মোৰ বাবে 10 টকাটো আগদিনাখনি ক'ৰবাৰ পৰা তুমি যোগাৰ কৰি থৈছিলা। এতিয়া মই ইমানখিনিও তোমাৰ বাবে কৰিব নোৱাৰোনে? চিত্ৰা, সঁচাকৈ মোৰ উশাহ ল'বলৈ বহুত কষ্ট হৈছে। কিমান দিনৰ পৰাই যে মোৰ মনৰ কথাখিনি কম কম বুলি শুনা। ৰ'বা, মোক ক'বলৈ মোৰ আজি ক'বলৈ মন গৈছে। হয়তো এইখিনি মোৰ মুখৰ পৰা শুনাৰ পাছত তুমি মোৰ কাষৰ পৰা আঁতৰি যাব, আমাৰ ফ্ৰেণ্ডশ্বিপৰ ৰছীডাল ছিগি যাব। যিয়ে নহওক, মই মনে মনে থাকিব নোৱাৰোঁ, কেৱল শান্তিৰে উশাহ ল'ব বিচাৰোঁ। হয়, মই তোমাক ভাল পাওঁ, ইমান ভাল পাওঁ, ইমান ভাল পাওঁ, ইমান ভাল পাওঁ। ইমান নীলা নাই, সাগৰত ইমান পানী নাই, মৰুভূমিত ইমান বালি নাই। বঢ়িয়া বঢ়িয়া, তামাম ফালি ফালি এক্টিং কৰিছ। এক ছেকেণ্ডৰ কাৰণে মইতো পুৰা ড্ৰয়িং হৈ গৈছিলোঁ। সকলোবোৰ সঁচা সঁচা যেন লাগি গৈছিল। বাহ, থেংক ইউ, থেংক ইউ। ৱাও ব্ৰ, এইবাৰ কলেজত তেমনে ফালিব ন? ৱেল ডান ব্ৰ। একচুৱেলি মোৰ গাৰ্লফ্ৰেণ্ডক সি কোৱাৰিচ হিচাপে পাইছে ন, সেইকাৰণে এক্টিঙত একেবাৰে তামাম জোচ আহি গৈছে। এই, তোৰ গাৰ্লফ্ৰেণ্ড মোৰ বেষ্ট ফ্ৰেণ্ড হয়, মনত ৰাখিবি। বাপু, অহ, তাৰমানে তোৰ আমি একো নহয় ন? গাইজ, শুনিলি? দেট উই আৰ জাষ্ট ফ্ৰেণ্ডছ, ফ্ৰেণ্ডছ ফৰ এভাৰ। অ' আদি, আই লাভ ইউ। চা বাইদেউ, আদিত্যক দেউতাকৰ অফিচত বহিবলৈ দে, ফেমিলি বিজনেছ শিকিবলৈ দে। আদৰ্শ হ'ল এটা পংগু, তাৰ কোনো কাম নাই। তই মুঠতে আদিত্যক তোৰ হাতৰ মুঠিলৈ আন। ভিনদুৰ সম্পত্তিৰ ভাগ আদিত্যক দিলে কি হ'ব? আমাৰ দীপক অলপ ভালদৰে চাবা তুমি, ফাৰ্ষ্ট ডিভিজন পাবই লাগিব। আৰু যদি কিবা অসুবিধা হয় তেতিয়াহ'লে মোক ক'বা, মই তোমাক ভাল পাওঁ, ইমান ভাল পাওঁ, ইমান ভাল পাওঁ যে হাজাৰ তৰাটো সিমান পোহৰ নাই যিমান মই তোমাক ভাল পাওঁ। আপোনাক ইহঁতে বৰকৈ নচুৱাই আছে ন? চাব, ইহঁতৰ যেতিয়া ৰিটায়াৰমেণ্ট হ'ব ইহঁতৰ একে অৱস্থা হ'ব।